অনুষ্ঠান, সেই অনুষ্ঠানটোৰ আমি নামাকৰণ কৰিছোঁ লুইতৰ অম্বেষণ। সেইদিনা বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী থাকিব, লগতে আমি বিভিন্ন ধৰণৰ মানুহক, বিশিষ্ট ব্যক্তিক নিমন্ত্ৰণ জনাইছোঁ। সেইখিনি আমি সদ্যহতে গোটেই কাৰ্যসূচীখন সম্পূৰ্ণ হোৱা নাই, গতিকে আমি ডিটেইলছত আপোনাক হয়তো পৰৱৰ্তী সময়ত আমি সেইখিনি জনাম। দ্বিতীয় দিনাৰ কাৰ্যসূচী আমি 7 জানুৱাৰীত এটা বিশেষ দিন আমি লৈছোঁ শিশুৰ বাবে, তাৰ নামাকৰণ কৰিছোঁ পানী যুঁৱলিত এজাক পখিলা। আমাৰ শিশুসকলে বৰ্তমান প্ৰকৃতিৰ পৰা আঁতৰি যান্ত্ৰিকতাৰ মাজত আছে, তেওঁলোক মোবাইল, ভিডিঅ' গেম এনেধৰণত সদায় ব্যস্ত থাকে। গতিকে আমি এদিন নদীৰ পাৰত তেওঁলোকক সেই অতীতত আমি যেনেধৰণে পাৰ কৰিছিলোঁ নদীৰ লগত যিটো সম্পৰ্ক, যাতে তেওঁলোকক এদিনৰ কাৰণে হ'লেও আমি দিব পাৰোঁ। সেইদিনা আমি বালিঘৰ সজা, টেকেলি ভঙা, ৰছী টনা, প্ৰশ্নোত্তৰ প্ৰতিযোগিতা, মিউজিকেল চেয়াৰ, পুখুৰী পাৰ, উঠা বহা আদি বিভিন্ন প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ। তাৰপিছতে আছে সাংস্কৃতিক অনুষ্ঠান। 8 জানুৱাৰীত আমি আছে চিত্ৰ আৰু কবিতাৰ অনুষ্ঠান, সেই অনুষ্ঠানটোৰ আমি নামাকৰণ কৰিছোঁ নৈ পাৰৰ কথকতা। সেইদিনা আছে আমাৰ কাব্য সন্মিলন, চিত্ৰ কৰ্মশালা, শিশুৰ ছবি অঁকা আৰু কবিতা প্ৰতিযোগিতা আৰু সাংস্কৃতিক অনুষ্ঠান। আমি সেইদিনা অসমৰ বিভিন্ন কবিক নিমন্ত্ৰণ জনাম। লুইতৰ পাৰত ব্ৰহ্মপুত্ৰৰ বলুকাত এটা কবিতাৰ জীপাল হ'ব সেই দিনটো। লগতে অসমৰ বিভিন্ন প্ৰতিষ্ঠিত চিত্ৰশিল্পী মাতিম, তেওঁলোকে তাতে চিত্ৰ আঁকিব। লগতে শিশুসকলৰ লগত আমি এটা ছবি প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ সেইদিনা। আৰু 9 জানুৱাৰীত আছে বিশেষ সাংস্কৃতিক অনুষ্ঠান, তাৰ নামাকৰণ কৰিছোঁ সুৰেৰে সজাম লুইতৰে পাৰ। আৰু সেইদিনাই আমি বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ মাধ্যমেৰে আমাৰ আপোনালোক জনাবলৈ পাই সুখী হৈছোঁ যে আমি ধিঙৰ কেইজনমান উদয়মান যুৱকে লগ লাগি লুইত উৎসৱ নামাকৰণেৰে এক নদীকেন্দ্ৰিক পৰ্যটন উৎসৱৰ আয়োজন কৰিছোঁ অহা 6, 7, 8 আৰু 9 জানুৱাৰীত। আমাৰ বহুদিনৰ পৰাই এটা সপোন আছিল ঢিংখনক লৈ কিবা এটা কৰাৰ, ঢিঙৰ মানুহখিনিক অৰ্থনৈতিকভাৱে আগবঢ়াই লৈ যোৱা এটা ৰাস্তা পথ তৈয়াৰ কৰাৰ। আৰু সেই তাৰ প্ৰথম কাৰ্যসূচী বা প্ৰথম পদক্ষেপ হিচাপে আমি এক 4 দিনীয়া বন্যাদ্য কাৰ্যসূচী লুইত মহোৎসৱৰ আয়োজন কৰিছোঁ। এই অনুষ্ঠানৰ মাধ্যমেৰে যাতে আমি নদীকেন্দ্ৰিক যি পৰ্যটন, লগতে কৃষি পৰ্যটন আৰু ঢিঙৰ থলুৱাভাৱে উৎপাদিত বা যিখিনি কুটিৰ শিল্প আছে তেওঁলোকক এখন বজাৰ যাতে আমি সৃষ্টি কৰিব পাৰোঁ। আৰু তাতকৈ ডাঙৰ কথা আমাৰ ঢিঙৰ যিটো ৰসগোল্লা, এই ৰসগোল্লাটো গোটেই অসম বিখ্যাত, তাকো যদি আমি পৰ্যায়ক্ৰমে আমি গোটেই অসম তথা ভাৰতবৰ্ষত তাক আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ। এনেধৰণৰ কিছু কামৰ মাধ্যমেৰে আমি ঢিংখনক স্বাৱলম্বী কৰাৰ পথ তৈয়াৰ হ'ব। গতিকে আমি এই ক্ষেত্ৰত আপোনালোকৰ লগতে অসমবাসী ৰাইজৰ সহায় সহযোগিতা কামনা। আমি তাতে প্ৰত্যেকদিনে আমি চিলা উৰাব পাৰিম। আমি চিলাটো বহুতে আজিকালি সেইটো নাইকিয়া হৈ গ'ল আমাৰ মাজৰ পৰা, গতিকে চিলা উৰাব পাৰিব। বালিত ATV বাইক চালন আছে, ভলীবল আছে, ভলীবল খেলা হ'ব, আৰ্চাৰী থাকিব, শ্বুটিং থাকিব, ঘোঁৰা চলনা থাকিব, পানীবল আছে, সাঁতোৰ আছে, ৰছী টনা আছে, লগতে থলুৱা পৰম্পৰাগত খাদ্যৰ বিপণী থাকিব। এইখিনি আছিল আমাৰ থলমূলকৈ গোটেই কাৰ্যসূচীটোৰ বিৱৰণ। দুখন বিশেষ প্ৰদৰ্শনী ব্যৱস্থা কৰিছোঁ, এখন হ'ব লুইতৰ ওপৰত ফটোগ্ৰাফীৰ এক্সিবিশ্যন, আৰু এখন হ'ব আমাৰ ঢিঙৰ যিখিনি থলুৱা কুটিৰ শিল্পী আছে আমাৰ ইয়াতে, বাঁহ, বেত বা পানীমেটেকা, মুগা, তাৰ লগতে ৰসগোল্লা, সেই গোটেই বস্তুখিনিক লৈ আমাৰ এটা এক্সিবিশ্যন হ'ব। সেইখিনিক লৈ পেলাই সেইখিনি সদায় থাকিব আমাৰ।